Hello friends, welcome back to our channel DJ Rocks and Family. আজি মই আপোনালোকলৈ ৰাজা মাংসৰ এটা ৰেচিপি লৈ আহিছো। তেনেহলে বলক ৰেচিপিটো বনাবলৈ আৰম্ভ কৰো। এয়া পিয়াজ কাটি ললো, আলু, নহৰু আদা জলকীয়াৰ পেষ্ট বনাই লৈছো, জিৰা পাউডাৰ, ধনিয়া পাউডাৰ, চিলি পাউডাৰ, গোটা জিৰা, মিঠাতেল, গোটা গৰম মছলা আৰু এপিনে লৈছো নিমখ আৰু হালধি। সকলোখিনি বস্তু ৰেডি কৰি ললো। কেৰাহীখন পাতি ললো। মাংসখিনিত অলপ মিঠাতেল দি লৈছো। এতিয়া দিছো হালধি, নিমখ, মাংসখিনি ভালদৰে সানি লম। কেৰাহী গৰম হৈ গৈছে। এতিয়া ইয়াতে মিঠাতেল দি দিছো। তেল গৰম হৈ গৈছে। এতিয়া মই ইয়াতে দিম গোটা জিৰা, এতিয়া দিছো গোটা গৰম মছলা, কাটি ৰখা পিয়াজখিনি দি দিছো। পিয়াজখিনি দিয়াৰ পিছত 3 মিনিটমান এনেকৈ ভাজি লম। পিয়াজখিনি ভজা হৈ গৈছে। এতিয়া মই ইয়াতে হাঁহৰ মাংসখিনি দি দিছো। মাংসখিনি ভালদৰে ফ্ৰাই কৰি লম। মাংসখিনি অলপ ফ্ৰাই হৈ গৈছে। এতিয়া মই ইয়াতে দি দিছো ৰেড চিলি পাউডাৰ, এতিয়া দিছো জিৰা পাউডাৰ, এতিয়া দিছো ধনিয়া পাউডাৰ, মছলাখিনি দিয়াৰ পিছত ভালদৰে লৰাই দিছো। এতিয়া ইয়াতে নহৰু আদা জলকীয়াৰ পেষ্টখিনি দি দিছো। মাংসখিনি আধা ফ্ৰাই হৈ গৈছে। এতিয়া মই আলুখিনি দি দিম।
মিডিয়াম ফ্লেমত মাংসখিনি ঢাক মাৰি অকণমান সিজিবলৈ দিছোঁ। ৰাজহাঁহ মাংসৰ ৰেচিপি ৰেডি হৈ গৈছে। এতিয়া গেছটো অফ কৰি দিছোঁ। ফ্ৰেণ্ডছ, আজি এই ৰাজহাঁহৰ ভিডিঅ' চাই আপোনালোকে কেনেকুৱা পালে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আৰু ভিডিঅ'টো ভাল লাগিলে লাইক কৰি দিব আৰু যদি চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি তলৰ বেল আইকনটো প্ৰেছ কৰি দিব। থেংকছ ফৰ ৱাচিং।